fraud documents, it attracts 420 and 468 of all IPC. Of course, there is a correspondent provision in new BNS. When there is a crux, when you use these allegation with fabricated documents to influence a result or outcome of an election, then it attracts higher penal provision, and the punishment for that is life imprisonment. Yesterday, my wife has filed an FIR, and I am sure that police will register the case in appropriate section of law and take necessary action. But why I have came before you today? Because during our research we found the entire material of the press conference which has taken place yesterday was supplied from a Pakistani social media group. In last 10 days, Pakistan channel has done at least 11 talk shows regarding election of Assam, which never happened earlier. And in every talk show, the final conclusion is that Congress should win. Now, the Pakistani link to the yesterday's press conference has also now become very, very apparent. We are going to show you through a presentation, and I am sure that this thing will be taken into consideration by the law enforcement agency. আজি ৰাতিপুৱা আমিও এটা কাম কৰিছো আমেৰিকাৰ সেম এলএলপি এটা গৌৰৱ গগৈ নামতো আমি খুলিছো ইমান সহজে খুলিব পাৰি যে সেম ৰিনিকি বিশ্ব শৰ্মা যেটো খুলিছিলে আজি আমি এটা লগতে আমি কৈ দিছো এটো ফেক বুলি আজি ৰাতিপুৱা আমিও এটা এলএলপি খুলিছো সেম কান্ট্ৰি সেম থিংত গৌৰৱ গগৈ এণ্ড কোম্পানী বুলি আৰু আপোনালোকে সবে নিজে এটা এটা খুলি ল'ব পাৰে একো পইচাও নালাগে তাতে আজি আমি এটা কোম্পানী খুলিছো ফেক কিন্তু হিন্দি গৌৰৱ এলিজাবেথ 786 সেম ফৰ্মুলা এটো 24 আৱাৰ্ছত পোৰ্টেলত আহি যায় কালি আপোনালোকে এটো চেক কৰিব পাৰিব কিন্তু এটো ফেক হয় কিন্তু একে আৰু তাতে গলে এটো দেখা পাব যেনেকৈ ইণ্ডিয়ান কোম্পানী হনুমানৰ নামত খুলিব পাৰি শিৱৰ নামত খুলিব পাৰি মহাদেৱৰ নামত খুলিব পাৰি কৃষ্ণৰ নামত খুলিব পাৰি তাতো যিকোনো মানুহৰ নামত খুলিব পাৰি সো যোৱাকালি ৰাতি আমি আজি ৰাতিপুৱা আমি এটো খুলিছো গৌৰৱ এলিজাবেথ 786 আমি এটা কোম্পানী খুলিছো আপোনালোকে সবে নিজৰ নিজৰ নামত খুলি ল'ব পাৰে মানুহক দেখুৱাব কাৰণে যে আমেৰিকাতো মোৰ এটা কোম্পানী আছে ইমান এটো মালিক তাত এমাউন্ট না লাগে খালি ৰেজিষ্ট্ৰেচন বাকিখিনি আপুনি মুখেদি কৈ দিয়ক 1 লাখ কোটি আছে বুলি বাকিখিনি তো মুখেদি can be opened in anyone's name in any country मैं इंग्लिश हिंदी असमी सब में रिपोर्ट करी थे बोलते जाऊं तो मुझे 3 घंटे लगेगा चुनाव अभियान होगा नहीं Pawan Khera and others. We have not named because we do not recognize who is sitting with this thing, and you also do not know who has supplied the documents to Pawan Khera. So obviously that you have to leave to the investigation agency. It hobone na hobone. Laptop to pra dekhai dia bhai. Ghurai lua laptop to. এফালে উল্টাকে কলে দেখাই দিলে ল্যাপটপ সে সাপোর্ট দিয়ে
আমি ইয়াৰ প্ৰথম যিখন ডকুমেণ্ট যে ডকুমেণ্ট কেইখন যে সেই এইটো প্ৰথম আমি বিচাৰি পাইছিলোঁ এটা পাকিস্তানী ছ'চিয়েল মিডিয়া গ্ৰুপত আচ্ছা প্ৰথম আমি এই ডকুমেণ্ট কেইখন যে ফেক এইটো প্ৰথম বিচাৰি পাইছিলোঁ এটা পাকিস্তানী ছ'চিয়েল মিডিয়া গ্ৰুপত এইটো আপোনালোকক মই দেখাম প্ৰেজেণ্টেশ্যনৰ পাছৰ পৰ্যায়ত তাৰ লগতে যেহেতু নামটো চেঞ্জ কৰিবলগীয়া হৈছে ডকুমেণ্টত আৰু কিছুমান বস্তু এড কৰিবলগীয়া হয় তাৰ কাৰণে ফটোশ্বপ আৰু AI ব্যৱহাৰ কৰা হৈছে ফটোশ্বপ আৰু AI কেনেকৈ ব্যৱহাৰ কৰিছে তাৰো এটা ভিজুৱেলছ আমাৰ ওচৰত আছে লগতে আপোনালোকক এটা কথা কৈ থওঁ যে এই গোটেই ডকুমেণ্টখিনি মানে যিটো ছিষ্টেমত তেওঁলোকে ফেক কৰিছে তাত বহুত ত্ৰুটি হৈ গ'ল যাৰ কাৰণে একেবাৰে সহজ মানে বেলেগ কোনো এক্সট্ৰা টুল আপুনি ব্যৱহাৰ নকৰাকে উলিয়াব পাৰে মাত্ৰ গুগল ৰিভাৰ্ছ সাৰ্চ কৰি মাত্ৰ ইংলিছটো ৰিভাৰ্ছ সাৰ্চ কৰি আপুনি উলিয়াব পাৰিব প্ৰথম আমি UAE যিখন গোল্ডেন ভিজা এখনৰ কথালৈ আহোঁ ইয়াতে এটা লিগেল কথাও আছে সেইটো হৈছে যে UAE গোল্ডেন ভিজা যিখন মানে দিয়া হয় সেটা পাছপোৰ্ট বুলি নকয় একচুৱেলি যিকোনো এমিৰেট মানে UAE বাসিন্দাইহে লাভ কৰিব UAE নিয়ম আছে যে UAE এমিৰেট ৰাইটছ মানে তেওঁলোকৰ নিজৰ মানুহ নহ'লে কাকো তেওঁলোকে সিটিজেনশিপ দিব The UAE has a very clear policy that it does not grant citizenship to just anyone. They should have used the word golden visa. Instead of they have used the passport. So UAE do not issue passport to anybody who is not original Emirates. Ekhini apnaloke fundamental kotha apnalokeও জানে যে দুবাইত থাকিব ভিসা পাব পাৰে long term visa পাব পাৰে that you may live in Dubai, you may stay there, but you cannot become have a passport without being from the Emirates. মানে তেওঁলোকে এখন লিখিছে যদি তাত তেওঁলোকে চিটিজেনশ্বিপটো তেওঁলোকে ভুলকৈ লিখিছে যিটো আপোনালোকে গম পাব কাৰণ চিটিজেনশ্বিপটো বেলেগ বস্তু পাছপৰ্টটো বেলেগ বস্তু আৰু গোল্ডেন ভিজাটো বেলেগ বস্তু এতিয়া আমি AI পাৰ্টটোলৈ আহোঁ কি এডিটিং কৰিছে এই পাৰ্টটোলৈ আহোঁ এতিয়া আপুনি UAE যিকোনো এখন ভিজা যেতিয়া চাব যিটো ভিজা ID চ' ভিজা IDৰে এটা পেটাৰ্ণ থাকে এতিয়া আমাৰ পেন কাৰ্ডখনে যদি আমি চিম্পল চাওঁ ভিজালৈ ইমান টান বস্তুলৈ নাযাওঁ বা আমি পাছপৰ্টৰ ইমান টান বস্তুলৈ নাযাওঁ আমাৰ পেন কাৰ্ডখনে যদি চাওঁ এটা পেটাৰ্ণ থাকে 4টা লেটাৰ 4টা নাম্বাৰ আকৌ লেটাৰ ঠিক তেনেকুৱাকৈ UAE যিখন পাছপৰ্ট তাতো ID যিটো তাৰ এটা পেটাৰ্ণ আছে আৰু সেই পেটাৰ্ণটো মতে আপোনাৰ 3 নম্বৰ ডিজিটটোৰ পৰা 4টা ডিজিট তেওঁ বাৰ্থ ইয়েৰটো হয় যিজন মানুহৰ পাছপৰ্ট হয় সেইখন তেওঁ বাৰ্থ ইয়েৰটো হয় এতিয়া ইয়াতে জিনিকি মেমৰ বাৰ্থ ইয়েৰ হৈছে 1973 কিন্তু ইয়াত মাজৰ সেই 4টা ডিজিট আছে 1996 যিকোনো ধৰণৰ গুগল সাৰ্চ কৰিলে আপুনি UAE পাছপৰ্টৰ যিটো পেটাৰ্ণ সেইটো আপোনালোকে চাব পাৰে গতিকে এই পেটাৰ্ণটো ভুল আছে য'ত 1973 হ'ব লাগিছিলে তাত 1996 আছে এতিয়া ইয়াত incorrect in the passport in the documents that were presented by Pawan Khera in the press conference yesterday. For example, look at these digits. They should be 1973, but as you can see, it shows 1996. তেখেতৰ নামটো আপোনালোকক মই কৈ দিছোঁ তেখেতৰ নামটো হৈছে আশৰাফ আব্দুল কাদের আৰু তেখেতে এই ভিজাখন তাত আপলোড কৰিছিলে সৰি পাছপৰ্টখন মই আপোনালোকক তেওঁলোকৰ এই স্ক্ৰীনশ্বটটো দেখাই দিছোঁ য'ত তেওঁ এইটো বস্তু আপলোড কৰিছিলে চাওক যে মই তেওঁ এই ৱালেটটো হেৰুৱাইছিল আৰু গতিকে তেওঁৰ আইডেণ্টিটি কাৰ্ডখন তাত তেওঁ ছাবমিট কৰিছে আপোনালোকক মই এটা ভিডিঅ' দেখাই দিছোঁ আমি কেনেকৈ বস্তুটো বিচাৰি পালোঁ যদি আপোনালোকে দেখা পায় This video that we are presenting before you shows how we discovered the anomalies in what the Congress presented and what the truth is. যিহেতু কালি এইটো খবৰ আছিলে বহুত গতিকে প্ৰথম অৱস্থাত আপুনি এই পাছপৰ্টখনে দেখা পাব মেমৰখন তাৰপিছত অলপ তললৈ গ'লে আপুনি এই লিংকটো বিচাৰি পাব মানে আপুনি সাধাৰণ গুগল ইমেজ চাৰ্চ কৰিলে এই গোটেই
অৰিজিনেল ডকুমেণ্টখন ইয়াত বিচাৰি পাব আৰু এই পাছপোৰ্টখন লষ্ট বুলি পাকিস্তানী ছ'চিয়েল মিডিয়া গ্ৰুপত আপলোড কৰিছিলে এই মানুহজনৰ নাম আছিল আশৰাফ আবেদকাদাৰ আবসালাম হুছেইন And the Pakistani social media group had put out his this date of passport birth as is lost. 1996 সেইকাৰণে তেওঁলোকে কপি পেষ্ট কৰোতে ওপৰত 1996 টো ৰাখি দিলে তলত 1973 কৰিলে ৰিনিকি যেটো একচুয়ালি যেতিয়া আমি এই দুটা কনফিউজন পালো যে এটা একেখন পাসপোর্ট এটা ডেট লিখা আছে 1996 সিরিজটো তলত লিখা আছে 1973 these raise the here that we discovered the difference, the discrepancy. Simple Google reverse search ote etu ulai hai je it is this passport, this number passport is a lost passport ejon manuhe report korisil Pakistani social media group aru heikhonate teoluke baki AI photoshop scanning kori loisil. So it was an AI photoshopped passport of a passport that was reported lost by another individual. আৰু এই পোষ্টটো আপলোড কৰিছিল টিপু সুলতান বুলি এজন মানুহে পাকিস্তানী and the post was uploaded by a person named Tipu Sultan এই বুলি কৈ পেলাই তেওঁ on a Pakistani social media website. আপোনালোকে যেতিয়া ৰিভাৰ্স সাৰ্চ কৰি আপোনালোকে পাব আপোনালোকে পালে টিপু সুলতানৰ ফেসবুক প্ৰফাইলটো চাব পাৰে তেওঁ ফেসবুক প্ৰফাইলটো আজি 7-8 বছৰৰ পৰা এক্সিষ্ট কৰি আছে আমি এক্সিবিট 2 লে আহো যেটো হৈছে ইজিপ্টৰ পাসপোৰ্ট ইজিপ্টৰ পাসপোৰ্টখনত জেনেৰেলি পাসপোৰ্ট বিলাকৰ তলত এটা মেচিন ৰিডেবল জোন থাকে আপোনালোকে জানে য'ত মেচিনে গোটেই বস্তুখিনি পঢ়িব পাৰে কোডটো আৰু তাতো এটা প্যাটাৰ্ণ থাকে ঠিক যেনেদৰে আইডি বিলাকত এটা প্যাটাৰ্ণ থাকে তেনেদৰে এটা প্যাটাৰ্ণ থাকে আপুনি তাতে দেখা পাব এটা কোড লিখা আছে এটা নাম্বাৰ লিখা আছে আৰু ইয়াতে এই মিক্স ম্যাচ হৈছে এই নাম্বাৰস বিলাকৰ মানে মেচিন ৰিডেবল জোনৰ নাম্বাৰস বিলাকৰ মিক্স ম্যাচ হৈছে আপুনি যদি এটা মেচিনত দি এডিট কৰিব নোৱাৰে আপুনি ইয়াতে চাব আমি এই পাসপোৰ্টখনৰ নাম এই মেচিন ৰিডেবল জোনত থকা কোডটোৰ পৰা আমি ৰিভাৰ্স সাৰ্চ কৰি যেতিয়া পালো এই পাসপোৰ্টখন পালো আন এগৰাকী ইজিপ্টিয়ান সিটিজেন আল সাইদ আলংগাৰৰ নামত মিসেস নিহাত ইব্ৰাহিম আল সাইদ আলংগাৰ তেওঁ ইজিপ্টিয়ান সিটিজেন এই যেখন ইজিপ্টৰ পাসপোৰ্ট বুলি কৈছে ৰিনিকিৰ ফটোশপ কৰাৰ পিছত অৰিজিনাল নাম্বাৰটো যেতিয়া সাৰ্চ কৰে ইজিপ্টৰ এটোটো কাৰ পাসপোৰ্ট নামটো লাই আহে মিসেস নিহাত ইব্ৰাহিম আল সৈয়দ আলংগাৰ is also an AI photoshopped passport. And when one searches for the number that is on the passport, one can find out very startling details, the actual details. So this you can also find out by Google reverse search. This is not something to find out. You don't need any big The original passport holder is a person named Ibrahim Al Said. Even you can find out by doing a simple Google search. কিন্তু ডাঙৰ ভুলটো তেওঁলোকৰ থাকি গ'ল কাৰণ এনেকুৱা ধৰণৰ কাম কৰিলে চুৰে হৈ যায় ভুল এৰবিক যিখিনি লিখা আছিলে এৰবিকখিনি দিকটো মানে সেম থাকিলে আপোনালোকে গুগল লেন্সত এৰবিক কপি কৰি দুখন পাসপোৰ্টৰ আপোনালোকে যদি মিলাইছে সেম যিখিনি এৰবিকত লিখা আছে আমি মাৰ্ক কৰি দিছো ইয়াত আপুনি চাব পাৰে গোটেই এৰবিকখিনি একে থাকিব তাৰ ফলত আপোনাৰ এখন ধৰা পেলোতে একেবাৰে তাৰমানে ইংলিছখিনি তেওঁলোকে ফটোশ্বপ কৰিলে আৰবিক ৱৰ্ডখিনি ফটোশ্বপ কৰিব নোৱাৰিলে যেতিয়া আৰবিক ৱৰ্ডটো আমি ট্ৰান্সলেশ্যন ChatGPT বা গ্ৰকত দি দিওঁ তেতিয়া অৰিজিনাল বস্তুটো But they were able to Photoshop the English part, the parts that were written in English, but they could not do the same with the words that were written in Arabic. Place of nationality Indian hobo pare. Place of birth Indian hobo noare. Place of birth India hobo pare. Place of birth. So there are many discrepancies. For example, the place of birth can be India. It cannot be Indian. Place of birth to ami bharote kom
তেতিয়া আমি অকল ইন্ডিয়া লিখিম, প্লেস অফ বাৰ্থটো আমি ইন্ডিয়ান নিলিখো, নেশনালিটি ইজ ইন্ডিয়ান, প্লেস অফ বাৰ্থ মে বি ইন্ডিয়া, কিন্তু ইউজুৱেলি Fill in the portion মানুহে চিটি where নাম it এখন asks for নিদিয়ালৈকে কোনো nationality as Indian, কম্পিউটাৰত ড্ৰপ but we ডাউন would মেনু not নাহে, write the place of যিকোনো birth চিটিৰ নাম as দিবই Indian. লাগিব, We would write it ড্ৰপ as ডাউন মেনু India. নিজে নাহে, And that is how we কিন্তু discovered প্লেস that it অফ was বাৰ্থ photoshopped. ইণ্ডিয়ান হ'ব পাৰে নেকি? তেওঁলোকে এই ভুলবোৰ কৰি থৈ যোৱাৰ কাৰণে আমি ৰিভাৰ্স চাৰ্জত অৰিজিনেল নামটো উলিয়াব পাৰিছো। আৰু একেবাৰে সহজ আছিল Mistakes that they made, this bungling up of the AI photoshopping that they did, that we were able to discover the actual details. মেমৰ ফটোখন যদি চাই তেতিয়াহ'লে ফেচিয়েল ফিচাৰ্ছৰ অলপ খেলি মেলি আছে, কিন্তু আমি অলপ পাছত আপোনালোকক দেখাম। ইজিপ্তৰ পাছপৰ্টত আৰু দুটামান কথা আছে। যেতিয়া আপুনি ৱাটাৰ মাৰ্কখিনি চাব, যিখন ৰিয়েল ইজিপ্তৰ পাছপৰ্টৰ ৱাটাৰ মাৰ্ক যিটো থাকিব লাগে, সেই ৱাটাৰ মাৰ্কত এখন ফটো থাকে, যিখন তেওঁলোকে যিখন ফেক বনাইছে তাত সেই ৱাটাৰ মাৰ্কটো। The other issues that I would like to point out, for example, the watermark that should be there on the Egyptian passport. Please note. যিটো পেটাৰ্ণ হয়, সেই পেটাৰ্ণটো ষ্টাৰ্ট হয় ইজিপ্তৰ পি পৰা, আৰু তাৰ পাছত এটা চিম্বল আহে, কিন্তু যিখন ফেক তেওঁলোকে বনাইছে তাত তেওঁলোকে দুটা পি লিখি চিম্বলটো দিছে, যিটো মানে সহজতে ধৰা পৰিব পাৰে। সেইটো এটা ভুল তেওঁলোকে কৰিছে। আৰু আপুনি যদি বাৰকোড আৰু ফটোৰ লেংথটো চাই, মানে বাৰকোড আৰু ফটোৰ লেংথটো সমান হ'ব লাগে, কিন্তু ফেক পাছপৰ্টখনত তেওঁলোকে বাৰকোড আৰু ফটোৰ লেংথটো তেওঁলোকে মিলাব নোৱাৰিলে, যেতিয়া তেওঁলোকে ফেক বনাই আছিলে, ফটোশ্বপ কৰি আছিলে, তেওঁলোকৰ সৰু সৰু ভুলবিলাক থাকিবই। In the passport also do not match the required criteria. আপোনালোকে যদি চাই তেতিয়াহ'লে সেই যিটো মেচিন ৰিডেবল য'ত তেওঁলোকে এই কোডটো লিখে, পাছপৰ্ট এখনৰ কোড এটা লিখা থাকে, সেই কোডটো তেওঁলোকে সম্পূৰ্ণৰূপে তাত ভুল কৰিলে। PPA আচলতে হ'ব লাগিছিল PA, ওপৰটোত চব PA আছে, তলত আছে PPA, দুইটাৰ মাজত ইনকনসিস্টেন্সিটো ক্লিয়াৰ হৈ যায়। Many inconsistencies in the third passport that has been cited as well. এন্টিগুয়াৰ পাছপৰ্টখনত ATG বুলি লিখা আছে, আপোনালোকে দেখিব এই কোডটোত এটা পাৰ্টত লিখা আছে ATG, যিটো আপুনি আমি যদি ঘূৰি যাওঁ ইজিপ্তৰ পাছপৰ্টখনলৈ, তেতিয়াহ'লে ইজিপ্তৰ পাছপৰ্টখনত তেওঁলোকে সেইটো চেঞ্জ কৰিবলৈ পাহৰিলে, যাৰ ফলত সেইটো ATG বুলি থাকিব। It was clearly a very shoddy job, and many things that should have been changed in order to make it look as authentic as possible were missed out. আপুনি চাব পাৰে দুইখন ফটো একেখন ফটোৱে ইউজ কৰিছে, মাত্ৰ ড্ৰেছটো চেঞ্জ কৰিছে থ্ৰু AI। এই দুইখন পাছপৰ্টত একেখন ফটো ইউজ Passport কৰিছে। আপোনালোকে has যদি been চাই worked on with AI. প্ৰথম যিখন ফটো দিছে, ফেচ ইজ সেম ইন দ্য সেকেন্ড, খালি ড্ৰেছটো AI দি বদলাই দিছে। The photographs Same are the same in both the হেয়াৰ passports. Just ড্ৰেছ এভৰিথিং ইজ সেম, দুটা বেলেগ দিনৰ দুখন পাছপোৰ্ট, কিন্তু ফটো দুইখনে একে, হেয়াৰ ডিজাইন একে, খালি ড্ৰেছটো বদলাই দিছে। and only the dress has been worked on with Photoshop. The dates of both the passports are different, but the photographs are the same. ইয়াতে দুইখন ফটো আপোনালোকে চাওক, হেয়াৰ লাইনটো চেঞ্জ কৰিছে, কাপোৰখন চেঞ্জ কৰি দিছে, বাকি সব বিলাক একে, ইভেন স্যালাৰিটো একে। Both the photographs are exactly the same, just some minor changes, as you can see. এতিয়া আপুনি এটো অকনমান কমপ্লিকেটেড হয়, এটো কাৰণে আমি অলপ টুল ব্যৱহাৰ কৰিছো। আপুনি যদি গোটেই এখন ফেক ফটো আৰু মেমৰ অৰিজিনেল ফটোৰ লগত আপুনি মিলাই, তেতিয়াহ'লে আপুনি চাব কপালৰ যিটো গাঁথনিটো পৰিৱৰ্তন আছে, যিটো AI আমি যেতিয়া এতিয়া এইকেইখন ফটোৰ লগত ৰিনিকিৰ অৰিজিনেল ফটোখন চাই, ৰিনিকিৰ অৰিজিনেল ফেচটো আৰু ইয়াত থকা ফেচ কেইখন পাছপৰ্টত, কাৰণ পাছপৰ্টত দিয়া গোটেইখিনি ফটো AI পৰা ওলোৱা, এইটো ৰিনিকিৰ অৰিজিনেল পিকচাৰ। Riniki's original picture, and you can see that these photographs that were made by AI, you can clearly see the difference between the reality and what AI has been able to
put up. Ekdam clearly, sir, this is her picture, original, number 1. Prothom right hand side ami original photo khon disu. Baki pisor photo khini sauk lips nimilibo, hair design nimilibo. This is the original photograph, and you can see the differences in the AI Photoshop photograph and her real photograph. Lining to sare compose AI photo dhora pelabo pari aru AI photo actually ki kore face replace kore jikon fake document khonat jikon original photo asile ekonor logot memo photo kon replace kora hoise jar karone ki bostu khini AI tenekoi banai dise etia aho kali দুটা ইউনাইটেড স্টেটছৰ কোম্পানী বিষয়ে উল্লেখ কৰা হৈছে ৰিনিকি ভুয়া এলএলসি এতিয়া প্ৰথম কথাটোৱে হ'ল যে ৰিনিকি ভুয়া এলএলসি নামৰ যেটো কোম্পানী কথা তেওঁলোকে কৈছিল এটো এখন এনুৱেল মিটিংৰ আপডেটটো দিছিল যিখন আৰম্ভ হৈছিল 5 ডিসেম্বৰ 2025 5 ডিসেম্বৰ 2025 হোৱা এই মিটিংখন হেতু কোম্পানী হৈছিল যেটো কোম্পানী actually website of hey website to zitu website taloke address disil hey website to visible hoisil aru hey website to mention kora hoisil je form hoisil kali 10:33 am mt mane mountain time mane tar time aru zitu amar indian time jodi hoy pray 12 ghonta 10:03 pm orthat tar mane rati he visible hoise tar mane eto simple bujwa hoise je ei minutes khon ba ei company to Kali have form hoise. Pothamate ta company company that they spoke about, Rini Kandi the LLC. details that they were able Kali jetia taloke dikhile eto to bhul hoy gol. Kali aru eta company form reveals that this was the company was formed just yesterday. এতিয়া আমি বিচাৰি পালোৱে তিনিটা হলে এটা তো নোলালে এটা আপোনাৰ ৰিনিকি ভুয়া এলএলসি বুলি যেটো কোৱা হৈছে এটো আমাৰ অলৰেডি ডকুমেন্টছ দিছো এটো ৰিনিকি ভুয়া ওয়াইমিং পাৰ্টনাৰ্স এলএলসি বুলি এটা খোলা আছে তো কালি ৰাতি 10:03 কালি প্ৰেছ কনফাৰেন্সৰ পিছত আকৌ ৰিনিকি এটা কোম্পানী খুলিব নেকি কালি ৰাতি 10:03 কালি ৰাতি 10:03 আৰু এটা কোম্পানী খুলি আছে মানে আগৰটোত ভুল থাকি গল কাৰণে কালি কোম্পানী খুলি আছে আপোনালোকে চাওক The company yesterday. Can you actually imagine that that can be the truth? Eto kali eto form koraise 5 December. After the press conference, kunobai kali press conference or pisot aru eta company khulibo niki. Eto hol 5 tarikh kali rati pua 10:30 am of USA. Tane 12 ghonta pisot kali nikha. Look at the details. They show that the company was open yesterday after the press conference. Agam khulisile to 3 April kali rati pua jito ase. Eto LLC নাম আছিল হি ৰিনিকি নন্দী কালি যেতিয়া সবে পইণ্ট আউট কলে নন ডিল হ'ব লাগিছিলে যেতিয়া এইবিলাক পইণ্ট আউট হ'ল বেক আকৌ আগৰ লগে লগে কালি আকৌ এইটো খুলি ললে কালি ৰাতি এতিয়া আমি আজি ৰাতিপুৱা খুলিলো লাষ্ট পেজত yes আজি আমি খুলিলো গৌৰৱ এলিজাবেথ 786 Circulated minutes of a meeting of an LLC named Riniki Bhuya, and these details show that the anomalies in what the Congress presented and what is the truth. The Congress said that the company was opened in the United States. এতিয়া মই তাৰমানে ওয়েবসাইট 199 টকা দিলে যাৰ তাৰ নামত তাতে কোম্পানী ফৰ্ম কৰিব Said earlier, anybody can open a company এতিয়া ৰূপম গোস্বামীৰ নিজৰ with নামত just 190 rupees. এই কোম্পানীটো only by entering data you can create বেসিক এটা বহুত কম ডেটা ইমেইল আইডি আপোনাৰ ফোন নাম্বার এটা ইমেইল আইডি ফোন নম্বৰ দিয়ে তাতে এনেকুৱা কাগজ এখন বনাই ল'ব পাৰি স্যার মই কইও এই ওয়েবসাইটটো মই দি দিছো তাতে Wyoming
llcaattorney.com এই ওয়েবসাইটটো ভিজিট কৰিব লাগে show how anyone with an international transaction enabled credit card can file a company in the United States. মই সাংবাদিকসকলক অনুৰোধ কৰিম যে এই যদি ওয়েবসাইটত যায় ইন্টারন্যাশনাল ক্রেডিট কার্ড দি $199 roughly $99 in an international credit card, anyone can open a company in the United States under any name. And I would request journalists, I would request the press to verify this detail, this information for themselves by going to this website. It hol je Congress use images of passport and documents procured from a Pakistani social media group. So, The most important allegation, the fact that the Congress used passports And with that, it's time for us to slip into a quick commercial breather. Keep watching News9. This is India's #1 news network, and you're watching News9, English news as it should be. Others see a teenage tantrum. I see you standing your ground. The world sees stubbornness. I see a soft, soft heart.